তামুলপুৰত অব্যাহত আছে বনৰিয়া হাতীৰ উপদ্ৰৱ কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰিছে বন্যহস্তীয়ে দিন দুপৰতে মাদাৰবাৰী গাঁৱত ভ্ৰমি ফুৰিছে বনৰিয়া হাতীয়ে ফালকুচি গাঁৱৰ কেইবাটাও বাসগৃহ ইতিমধ্যে লণ্ডভণ্ড কৰিছে বনৰিয়া হাতীৰ সেই জাকটোৱে বন্যহস্তীৰ উপদ্ৰৱত শংকাত দিন কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে হাতী খেদি পঠিওৱাত সম্পূৰ্ণৰূপে ব্যৰ্থ বন বিভাগ বাৰে বাৰে অভিযোগ উত্থাপন কৰাৰ পাছতো বন বিভাগে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই হাতী খেদাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বন বিভাগ আমি কেইটামান বাসগৃহৰ কেনেধৰণৰ আচলতে উপদ্ৰৱৰ সৃষ্টি কৰিছে বনৰিয়া হাতীয়ে শেহতীয়াকৈ আমাৰ হাতত আহি পৰা সেই অঞ্চলটোৰ কেইটামান বাসগৃহ আমি দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ হাতী আহি মানে ঘৰ দুৱাৰ মানে ভাঙি পেলাইছে আৰু কাৰেণ্টৰ অসুবিধা হৈছে আৰু বহুখিনিয়ে মানে অসুবিধা হৈছে আৰু যোৱাকালি ৰাতি আৰু মানুহখিনিয়ে গোটেই তিনিদিনে হ'ল টোপনি মাৰিব পৰা নাই আৰু ইপিনে বাকী বহুখিনি মানে সম্পত্তিয়ে ধ্বংস হৈছে আৰু গছ গছনি আদিও বহুখিনি ধ্বংস কৰিছে সেইকাৰণে মই অনুৰোধ কৰিছোঁ যে অলপ চৰকাৰে মানে অলপমান গাঁওখিনিৰ গাঁওবাসীসকলৰ বাবে অলপমান সুবিধা আগবঢ়াবৰ কাৰণে মই অনুৰোধ কৰিছোঁ এইখিনি তাৰমানে হোৱাটো 7টামান বজাত আমাৰ গাঁওখনত মাদাৰবাৰীত এই জংঘলীয়া হাতী আহি পেলাই আমাক তাৰমানে ঘৰ দুৱাৰ কিবা কিবি তাৰমানে বহুত অত্যাচাৰ কৰি আছে কিন্তু ক'ত কি ভাঙিছেটো আমি তাৰমানে ৰাতিৰ কাৰণে আমি তাৰমানে ভালদৰে বুজি পোৱা নাই ইয়াৰ কাৰণে আমি ইফালেও আহিব নোৱাৰোঁ এনেকুৱা হৈ পেলাই আমি কোনো আগবাঢ়ি আহিব পৰা নাই আমাৰ ভয়ত কোভত বা কিবা এটা হেৰিত আমি আহিব পৰা নাই পাছত ইফালে 24 ডিসেম্বর শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র বিয়লি 3 বজার পড়া নন স্টপ কালেক্ট ইউর পাসেস নাও